পদপথত থকা কুকুৰবোৰৰ বাবে সাৰথি হৈছে এগৰাকী যুৱতী। যুৱতীগৰাকীয়ে নিজৰ স্কুটিখনেৰে সৰভোগ চহৰৰ অলিয়ে গলিয়ে ঘূৰি থকা কুকুৰবোৰক নিশাৰ খাদ্য যোগান ধৰে। যুৱতীগৰাকী বৰপেটাৰ সৰভোগৰ প্ৰীতিচা গোস্বামী। প্ৰীতিচাই প্ৰতি নিশাই সৰভোগৰ বিভিন্ন প্ৰান্তত থকা কুকুৰবোৰৰ আলপৈচান ধৰাৰ লগতে খাদ্যৰো যোগান ধৰে। প্ৰীতিচাই যেতিয়া স্কুটিখন লৈ ওলাই গৈ এটা হৰ্ণ মাৰে, কুকুৰবোৰ তেওঁৰ স্কুটিখনৰ কাষলৈ দৌৰ মাৰি আহে। তেওঁ সুদীৰ্ঘ 10 বছৰেই কৰি আহিছে। সম্পূৰ্ণ নিজা প্ৰচেষ্টাত যুৱতীগৰাকীয়ে কুকুৰৰ লগতে অন্য জীৱ জন্তুৰো আলপৈচান ধৰি আহিছে। উচ্চ শিক্ষিত প্ৰীতিচাই কুকুৰৰ বাবেই এদিন এৰিবলগীয়া হৈছিল কলেজৰ কণ্ট্ৰেক্সুৱেল চাকৰি। তাৰপিছত তেওঁ সৰভোগলৈ উভতি আহি এখন টেইলৰিঙৰ দোকান আৰম্ভ কৰে। বৰ্তমান তেওঁ প্ৰতি নিশাই 50টাৰো অধিক পদপথত থকা কুকুৰক খাদ্যৰ যোগান ধৰি আহিছে। বিভিন্ন সময়ত কুকুৰসমূহৰ বেমাৰ আজাৰ হলেও তেওঁ ঘৰলৈ লৈ আহি কুকুৰবোৰৰ চিকিৎসাৰ ব্যৱস্থা কৰে। একমাত্ৰ ব্যক্তিগত প্ৰচেষ্টাত তেওঁ এই পদক্ষেপ লৈছে, যদিও বিভিন্ন সময়ত বিভিন্ন সমাজ সচেতন ব্যক্তিয়ে তেওঁক সহায়ো কৰিছে। অমাত প্ৰাণীবোৰৰ বাবে প্ৰীতিচা হৈ পৰিছে অভিভাৱক। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।